মৰমৰ ছাত্ৰ ছাত্ৰীসকল, তোমালোকক মোৰ চেনেলটোলৈ স্বাগতম জনাইছোঁ। আজিৰ এই ভিডিঅ'টিত তোমালোকৰ অষ্টম শ্ৰেণীৰ গণিত পাঠ্যপুথিৰ 7 নম্বৰ অধ্যায় ঘন আৰু ঘনমূল নামৰ যিটো অধ্যায় আছে সেই অধ্যায়টিৰ অনুশীলনী 7.1ৰ অংকবোৰ লৈ আহিছোঁ। তোমালোকৰ অনুশীলনী 7.1ৰ 1 নম্বৰত দিয়া আছে তলৰ কোনকেইটা সংখ্যা পূৰ্ণঘন সংখ্যা নিৰ্ণয় কৰা। তাৰমানে ইয়াত যিকেইটা সংখ্যা দিয়া আছে, মুঠ ইয়াত 6টা সংখ্যা দিয়া আছে, নহয়নে? 1, 2, 3, 4, 5, 6। তো এই 6টা সংখ্যাৰ কোনকেইটা সংখ্যা পূৰ্ণ ঘন সংখ্যা হয় আমাক উলিয়াব দিছে। এতিয়া পূৰ্ণ ঘন সংখ্যা কি তোমালোকে জানিব লাগিব, আৰু পূৰ্ণ ঘন সংখ্যা কি জানিলেহে তোমালোকে এই সংখ্যাবোৰৰ কোনবোৰ পূৰ্ণ ঘন সংখ্যা হয় তোমালোকে ক'ব পাৰিবা। বোলা আমি এতিয়া পূৰ্ণ ঘন সংখ্যা কেনেকৈ আমি চিনি পাওঁ আমি তাক প্ৰথমে জানি লওঁ। আমি নাম্বাৰ 8 যিটো 500 দিয়া আছে তাকে আমি প্ৰথমতে কৰোঁ। বোলা প্ৰথম যিটো তোমালোকৰ 500 দিয়া আছে এ নাম্বাৰত, এই সংখ্যাটো পূৰ্ণ ঘন সংখ্যা হয়নে নহয় তাক জানিবৰ বাবে আমি কি কৰিব লাগিব, এই 500ৰ আমি যিবোৰ মৌলিক উৎপাদক, আমি সেই মৌলিক উৎপাদকবোৰ উলিয়াব লাগিব। কেনেকৈ উলিয়াব মৌলিক উৎপাদক? এই 500 লিখা, তাৰপিছত আমি এই ধৰণে ইয়াক হৰণ কৰিম। প্ৰথমতে আমি 2ৰে কৰিম, 2, 2 × 4, 2, 2 × 4, ইয়াত আছে 5, 4 হ'ল, ইয়াত 1 থাকিল, 10 হ'ল, তাৰপিছত 2, 5 × 10, আৰু 2, 0 × 0। তাৰপিছত আকৌ 2ৰে যাব আমাৰ, 2ৰে কৰা, 2, 1 × 2, 1 × 2, তাৰপিছতে 5ক আমি দুবাৰ দিব পাৰিম, 2, 2 × 4, ইয়াত 1 থাকিল, 0, 10 হ'ল, আৰু 2, 5 × 10। তাৰপিছত এইবাৰ 2ৰে নাযাব, এইবাৰ কিহেৰে যাব? 5ৰে যাব। ইয়াত শেষত 5 আছে নহয়, চ' 5 থাকিলে 5ৰে যাব। চ' 5ৰে কৰা, 5, 2 × 10, ইয়াত আছে 12, 5, 2 × 10 হ'ল, চ' ইয়াত 2 থাকিল, 2 আৰু 5, 25, আৰু 5, 5 × 25, তাৰপিছত এই 25ক আকৌ আমাৰ 5ৰে যাব, 5, 5 × 25, 5, 5 × 25। চ' এইখিনি আমি যিবোৰ সংখ্যা পালোঁ এইবোৰেই হৈছে এই 500ৰ মৌলিক উৎপাদক। চ' আমি এই যিটো 500, আমি 500ক কি লিখিব পাৰোঁ, যে এটাকে 500 ইকুৱেল আমি এইখিনি লিখিব পাৰোঁ, তাৰমানে 2 × 2 × 5 × 5 × 5, হয়নে? ইয়াত আমি 2 কেইটা পাইছোঁ, 2টা, সেই 2টা 2 লিখিলোঁ ইয়াত, আৰু 5, 1, 2, 3টা পাইছোঁ, এই 5 লিখিলোঁ। চ' ইয়াত যদি আমি চাওঁ, ইয়াত 2টা আছে আৰু 5 কেইটা আছে, 3টা আছে। চ' ঘন সংখ্যা হ'বলৈ হ'লে বা পূৰ্ণ ঘন সংখ্যা হ'বলৈ হ'লে কি হ'ব লাগিব জানানে? আমি যিকোনো এটা সংখ্যাক আমি 3টা গোটত আমি কোট কৰিব পাৰিব লাগিব। যেনে ইয়াত 5 আমি 3টা আছে, কিন্তু 2 কেইটা আছে, 2টা, 2 যদি আৰু এটা ওলালে হয় তেতিয়াহ'লে এই সংখ্যাটো ঘন হ'ল হয়। যিহেতু ইয়াত 2 দুটাহে আছে, 3টা নহ'ল, গতিকে এই 500টো পূৰ্ণ ঘন সংখ্যা নহয়। চ' এই যিটো 500 ইকুৱেল আমি এইটো লিখিলোঁ প্ৰথমতে, 2 × 2 × 5 × 5 × 5, চ' সমান আমি 2, যিহেতু 2টা আছে, 2 লিখি ওপৰত স্কুৱাৰ দিবা, ইনটু 5 লিখা, আৰু 5 কেইটা আছে, 3টা, 5³, তাৰমানে 2 স্কুৱাৰে কি বুজাইছে, 2টা থকা বুজাইছে, আৰু 5³টোৱে কি বুজাইছে, 5 3টা থকা বুজাইছে। চ' যিহেতু 5হে 3টা আছে, কিন্তু 2 দুটাহে আছে, 3টা নহ'ল, গতিকে এই 500টো পূৰ্ণ ঘন সংখ্যা নহয়। এতেকে লিখি দিয়া, এতেকে 500টো পূৰ্ণ ঘন সংখ্যা
নহয়। নিশ্চয় বুজি পাইছা। নেক্সট এবাৰ বি নম্বৰটো চোৱা। বি নম্বৰত তোমালোকৰ দিয়া আছে 1331। চ' এতিয়া এই সংখ্যাটো পূৰ্ণঘন সংখ্যা হয়নে নহয়, আমি পাঁচশটো যেনেকৈ পাঁচশৰ আমি মৌলিক উৎপাদক উলিয়ালোঁ, তেনেকৈ আমি ইয়াৰো মৌলিক উৎপাদক উলিয়াব লাগিব। চ' 1331 লিখিলোঁ। তাৰপিছত আমি ইয়াক কিহেৰে হৰণ কৰিম, ইয়াক আমি এঘাৰৰে হৰণ কৰিব লাগিব। এঘাৰৰে যদি কৰোঁ, এঘাৰ এক গুণ হ'ল এঘাৰ, ইয়াত তেৰ আছিল, এঘাৰ হ'ল, দুই থাকিল, দুই তিনি তেইছ, এঘাৰ দুই গুণ বাইছ হ'ল, তেইছ আছিল বাইছ হ'ল, ইয়াত এক এক এঘাৰ, আকৌ এঘাৰ এক গুণ এঘাৰ। তাৰপিছত এশ একৈছক আকৌ আমি এঘাৰৰে হৰণ কৰিম, এঘাৰ এঘাৰ গুণ কি হয় এশ একৈছ। চ' আমি এই যিটো 1331 1331ৰ মৌলিক উৎপাদক আমি কি পালোঁ, এঘাৰ তিনিটা পাইছোঁ, ইলেভেন ইনটু ইলেভেন ইনটু ইলেভেন, ত' তিনিটা এঘাৰ পাইছোঁ। তাৰমানে আমি কি লিখিব পাৰোঁ, ইলেভেন লিখি ওপৰত আমি এনেকৈ কিউব দিব পাৰোঁ, ইলেভেন কিউব, মানে ইলেভেন কিউব মানে ইলেভেন তিনিটা থকা বুজাইছে। যিহেতু আমি ইয়াত এঘাৰক আমি কিউব লিখিব পাৰিছোঁ, তাৰমানে এইটো কি হয়, এটা পূৰ্ণঘন সংখ্যা হয়। এতেকে লিখিবা যে 1331 এটা পূৰ্ণঘন সংখ্যা হয়। আশা কৰিছোঁ বুজি পাইছা। নেক্সট চি নম্বৰটো চোৱা এবাৰ। চি নম্বৰ তোমালোকৰ দিয়া আছে 2025। এইটো পূৰ্ণঘন সংখ্যা হয়নে নহয়, একেদৰে আমি আগৰবোৰৰ দৰে আমি ইয়াৰ কি কৰিম, মৌলিক উৎপাদক উলিয়াম 2025। এইটো কিহেৰে হৰণ কৰিব পাৰিম ক'ব পাৰিবানে, পাঁচেৰে, নহয়নে? ইয়াৰ শেষত এককৰ ঘৰত কি আছে, পাঁচ আছে। চ' যদি এটা সংখ্যাৰ এককৰ ঘৰত যদি পাঁচ থাকে, তেন্তে সেই সংখ্যাটো মানে পাঁচেৰে ভাগ যায় বা পাঁচেৰে বিভাজ্য হয় সংখ্যাটো। ইয়াক পাঁচেৰে হৰণ কৰা, পাঁচ চাৰিগুণ কিমান হ'ব, বিছ, পাঁচ চাৰিগুণ বিছ হ'ল। তাৰপিছত পাঁচ শূন্য গুণ শূন্য আৰু পাঁচ পাঁচ গুণ হ'ব পঁচিছ। নেক্সট আকৌ পাঁচেৰে যাব, পাঁচ আঠ গুণ চল্লিছ আৰু পাঁচ এক গুণ পাঁচ। তাৰপিছত এইটো 81, ইয়াক কিহেৰে হৰণ কৰিবা, এই দুটা অংক যোগ কৰি চোৱা, আঠ আৰু এক, দুটা যোগ কৰিলে ন হ'ব। চ' ইহঁতৰ যোগফল, অংক দুটাৰ যোগফল যিহেতু ন হৈছে, তাৰমানে ইয়াক তিনিৰে হৰণ যাব। চ' তিনি দুই গুণ ছয়, দুই থাকিল একৈছ হ'ল, আৰু তিনি সাত গুণ একৈছ, আকৌ সাতাইছক, তিনি তিনি গুণ, চৰি, তিনি ন গুণ সাতাইছ, আৰু তিনি তিনি গুণ ন হ'ব। চ' আমি ইয়াৰ মৌলিক উৎপাদকবোৰ কি পালোঁ, যে পাঁচ আমি দুটা পাইছোঁ আৰু তিনি আমি পালোঁ চাৰিটা। চ' আমি সৰু সংখ্যাকেইটা আগত লিখি লওঁ বোলা, মানে থ্ৰী ইনটু থ্ৰী ইনটু থ্ৰী ইনটু থ্ৰী এইটো লিখিলোঁ, যিহেতু ইয়াত পাঁচ আৰু তিনি ওলাইছে, চ' তিনি সৰু পাঁচতকৈ, গতিকে আমি এইখিনি আগত লিখি লৈছোঁ, তিনি চাৰিটা লিখিলোঁ আৰু পাঁচ দুটা আছে, সেই দুটা লিখি দিয়া ইনটু ফাইভ ইনটু ফাইভ। চ' ইয়াত আমি তিনিকেইটা পালোঁ চাৰিটা, চ' থ্ৰী টু দি পাৱাৰ ফ'ৰ হ'ব, ইনটু পাঁচকেইটা পালোঁ দুটা, চ' ফাইভ স্কুৱেৰ হ'ব। চ' ইয়াত যিহেতু এই সংখ্যাবোৰ আমি তিনিৰ গোটত গোট কৰিব নোৱাৰিলোঁ, মানে ওপৰত কিউব নহ'ল, যেনেকৈ ইলেভেন কিউব হৈছিলে তেনেকৈ নহ'ল, কিউব নহ'ল, গতিকে এই যিটো 2025 এই সংখ্যাটো এটা পূৰ্ণঘন সংখ্যা নহয়। চ' এতেকে লিখা 2025 এটা পূৰ্ণঘন সংখ্যা নহয়। চ' আশা কৰিছোঁ তোমালোকে নিশ্চয় বুজি পাইছা যে এটা সংখ্যা দিয়া থাকিলে সেই সংখ্যাটো পূৰ্ণঘন সংখ্যা হয় নে নহয় তাক তোমালোকে কেনেকৈ নিৰ্ণয় কৰিবা তাৰ পদ্ধতিটো নিশ্চয় গম পাইছা।
নেক্সট এইবাৰ ডি নম্বৰটো চোৱা তোমালোকৰ ডি নম্বৰত কি দিয়া আছে ডি নম্বৰত তোমালোকৰ দিয়া আছে ছিক্স এইট ফাইভ নাইন এতিয়া আমি ছিক্স এইট ফাইভ নাইনৰ মৌলিক উৎপাদক উলিয়াম কিহেৰে হৰণ যাব ইয়াক আমি ঊনৈছেৰে হৰণ কৰিব লাগিব এতিয়া আমি ঊনৈছেৰে কৰোঁ ঊনৈছ তিনিগুণ কিমান হয় ঊনৈছ তিনিগুণ ফিফটি ছেভেন ছ' আমাৰ ফিফটি ছেভেন ইয়াত কি থাকিল তিনি আঠ এঘাৰ থাকিল ছ' এশ পোন্ধৰ হৈ গ'ল তাৰপিছতে ঊনৈছ ছয়বাৰ দিয়া ঊনৈছ ছয় গুণ আমাৰ এশ চৈধ্য হ'ব ইয়াত এক থাকিল ঊনৈছ হ'ল আৰু ঊনৈছ এক গুণ ঊনৈছ তাৰপিছত আকৌ ঊনৈছেৰে যাব ঊনৈছ ঊনৈছ গুণ হ'ব থ্ৰী হাণ্ড্ৰেড ছিক্সটি ওৱান ছ' আমি ইয়াত কি পালোঁ ঊনৈছ তিনিটা পাইছোঁ ইয়াৰ মৌলিক উৎপাদক ঊনৈছ তিনিটা পাইছোঁ ছ' ইকুৱেল আমি লিখিম নাইনটিন ইনটু নাইনটিন ইনটু নাইনটিন ছ' ইকুৱেল আমি কি লিখিম নাইনটিন কিউব ঊনৈছ তিনিটা পাইছোঁ ছ' যিহেতু আমি ইয়াত ছিক্স এইট ফাইভ নাইনক ঊনৈছৰ ঘন হিচাপে প্ৰকাশ কৰিব পাৰিছোঁ ছ' এতেকে এই ছিক্স এইট ফাইভ নাইন এই সংখ্যাটো কি হয় এটা পূৰ্ণবৰ্গ সংখ্যা পূৰ্ণ ঘন সংখ্যা হয় পূৰ্ণ ঘন সংখ্যা হয় এবাৰ নেক্সট ই নম্বৰটো চোৱা ই নম্বৰত তোমালোকৰ দিয়া আছে টু থ্ৰী ছেভেন ছিক্স টু থ্ৰী ছেভেন ছিক্সৰ আমি মৌলিক উৎপাদক উলিয়াম আমি কিহেৰে হৰণ কৰিম প্ৰথমতে দুয়েৰে যিহেতু যুগ্ম সংখ্যা হয় শেষত ছয় আছে ছ' দুই এক গুণ দুই আকৌ দুই এক গুণ দুই ইয়াত এক সোতৰ হ'ল দুই আঠ গুণ ষোল্ল এক ষোল্ল দুই আঠ গুণ ষোল্ল আকৌ দুয়েৰে যাব যিহেতু যুগ্ম সংখ্যা দুই পাঁচ গুণ দহ এক ওঠৰ হ'ল দুই ন গুণ ওঠৰ আৰু দুই চাৰি গুণ আঠ আকৌ দুয়েৰে যাব যিহেতু চাৰি আছে যুগ্ম দুই দুই গুণ চাৰি এক ঊনৈছ দুই ন গুণ ওঠৰ এক চৈধ্য আৰু দুই সাত গুণ চৈধ্য নেক্সট এই সংখ্যাটো কিহেৰে যাব এইবাৰ দুয়েৰে নাযাব যিহেতু এইটো অযুগ্ম এইকেইটা যোগ কৰি চোৱা কিমান হয় দুয়ে নয়ে এঘাৰ আৰু এঘাৰ হাতে ওঠৰ আৰু ওঠৰক তিনিৰে হৰণ যাব হয়নে ছ' তিনিৰে কৰা তিনি ন গুণ সাতাইছ দুই সাতাইছ হ'ল তিনি ন গুণ সাতাইছ তাৰপিছত আকৌ আমাৰ তিনিৰে যাব তিনি এক গুণ তিনি ছৰি তিনি তিনি গুণ ন তিনি তিনি গুণ ন তাৰপিছত তিনি এঘাৰ গুণ তেত্ৰিছ ছ' আমি টু থ্ৰী ছেভেন ছিক্সৰ মৌলিক উৎপাদকবোৰ কি পালোঁ দুই আমি তিনিটা পাইছোঁ ছ' টু ইনটু টু ইনটু টু হ'ল তিনি তিনিটা পাইছোঁ থ্ৰী ইনটু থ্ৰী ইনটু থ্ৰী হ'ল আৰু আমি এঘাৰ এটা পালোঁ ইনটু ইলেভেন ইকুৱেল ইয়াক আমি লিখিব পাৰোঁ টু কিউব তাৰপিছত ইনটু থ্ৰী তিনিটা আছে গতিকে থ্ৰীৰে আমি কিউব লিখিব পাৰোঁ ইনটু ইলেভেন এটাই আছে গতিকেতো ইলেভেন আহিল ছ' ইয়াত আমি দেখিলোঁ টুৰ কিউব থ্ৰীৰ কিউব কিন্তু ইলেভেন এটাই আছে এইটো যদি তিনিটা হ'ল হয় তেতিয়াহ'লে এইটো এটা পূৰ্ণ ঘন সংখ্যা হ'ল হয় ছ' এতেকে আমি কি ক'ম যে টু থ্ৰী ছেভেন ছিক্স এটা পূৰ্ণ ঘন সংখ্যা নহয় নেক্সট এবাৰ লাষ্ট এফ নম্বৰটো কৰি চাওঁ বোলে এফ নম্বৰত তোমালোকৰ দিয়া আছে এইট থাউজেণ্ড ছ' এইট থাউজেণ্ডৰ প্ৰথমে আমি অলপ মৌলিক উৎপাদকবোৰ উলিয়াওঁ দুয়েৰে কৰা দুই চাৰি গুণ আঠ এই শূন্য তিনিটা আহিল আকৌ দুই দুই গুণ চাৰি শূন্য তিনিটা আহিল দুই এক গুণ দুই শূন্য তিনিটা আহিল তাৰপিছতে দুই পাঁচ গুণ দহ শূন্য দুটা আহিল দুই পঁচিছ গুণ পঞ্চাছ আৰু এইটো শূন্যটো আহিল আকৌ দুই এক গুণ দুই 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 গুণ চাৰি এক দহ দুই পাঁচ গুণ দহ এইবাৰ দুয়েৰে নাযাব ইয়াত পাঁচ আছে এককৰ ঘৰত গতিকে পাঁচেৰে যাব
পাঁচ, দুই গুণ দহ, দুই পঁচিছ, পাঁচ পাঁচ গুণ পঁচিছ, পাঁচ পাঁচ গুণ পঁচিছ। চ' আমি আঠ হাজাৰৰ যিখিনি মৌলিক উৎপাদক কি পালোঁ, যে দুই আমি কেইটা পাইছোঁ, তিনি ছয়টা পাইছোঁ। টু ইনটু টু ইনটু টু ইনটু টু ইনটু টু ইনটু টু, আৰু পাঁচ আমি তিনিটা পাইছোঁ, ইনটু ফাইভ ইনটু ফাইভ ইনটু ফাইভ, চ' ইকুৱেল এই দুই যে তিনিটা আছে প্ৰথম, এইটো আমি টু কিউব লিখিলোঁ, ইনটু আকৌ এই যি দুই তিনিটা আছে টু কিউব লিখিলোঁ, ইনটু এই যি পাঁচ আছে তিনিটা, আমি পাঁচৰ কিউব লিখিলোঁ। তাৰমানে ইয়াত দেখিছোঁ যে আমি টু কিউব কৰিব পাৰিছোঁ, এইটো টু কিউব হৈছে, এইটো ফাইভ কিউব, প্ৰত্যেকতে পাৱাৰ কিউব হৈছে, তাৰমানে এই আঠ হাজাৰটো এটা পূৰ্ণ ঘন সংখ্যা হয়। চ' ইয়াতে লিখিবা যে এইট থাউজেণ্ড এটা পূৰ্ণ ঘন সংখ্যা হয়। চ' আশা কৰিছোঁ তোমালোকে বুজি পাইছা, আৰু এনেকুৱা যদি পৰীক্ষাত আহে যে এটা সংখ্যা দিয়া থাকিলে সেই সংখ্যাটো পূৰ্ণ ঘন সংখ্যা হয় নে নহয় তোমালোকে নিশ্চয় নিৰ্ণয় কৰি ল'ব পাৰিবা। প্ৰথমতে সংখ্যাটোৰ মৌলিক উৎপাদক উলিয়াবা, উলিয়াই চাবা যদি সংখ্যাটো যদি এই ধৰণে যদি কিউবত যদি থোপ কৰিব পাৰা তেতিয়াহ'লে সংখ্যাটো পূৰ্ণ ঘন হ'ব, আৰু যদি নোৱাৰা তেতিয়াহ'লে নহ'ব। আশা কৰিছোঁ বুজি পাইছা মৰমৰ ছাত্ৰ ছাত্ৰীসকল। আজি ভিডিঅ'টো ইমানেই আছিল, ভিডিঅ'টো কেনে পালা, ভাল লাগিলে লাইক এটা কৰি দিয়া, শ্বেয়াৰ কৰা তোমালোকৰ বন্ধু বান্ধৱীৰ মাজত যাতে তেওঁলোকেও ভিডিঅ'টো পায় আৰু অংকবোৰ কৰি বুজি ল'ব পাৰে। আৰু মোৰ চেনেলটো যদি প্ৰথম আহিছা আজি, তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখা যাতে আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকা, আৰু মোৰ চেনেলটোৰ সৈতে জড়িত হৈ থাকিবা যিহেতু এই চেনেলটোত তোমালোকৰ সকলো বিষয়ে ভিডিঅ' নিয়মীয়াকৈ আগবঢ়াই থকা হয়। লগতে তোমালোকে মোৰ চেনেলটোৰ প্লে'লিষ্ট ছেকশ্যন এবাৰ চেক কৰি চাব পাৰা, তাত তোমালোকৰ বেলেগ বেলেগ বিষয়ৰ প্লে'লিষ্ট ধুনীয়াকৈ কৰা আছে। তোমালোকে নিৰ্দিষ্ট বিষয়ৰ প্লে'লিষ্টত গৈ নিৰ্দিষ্ট পাঠৰ ভিডিঅ' চেটাৰ পৰা আয়ত্ত কৰি ল'ব পাৰিবা। ক'ৰবাত কিবা অসুবিধা পালে বা বুজি নাপালে তোমালোকে মোক কমেণ্ট বা হোৱাটছআপ যোগে জনাব পাৰা। মোৰ হোৱাটছআপ নাম্বাৰ হৈছে 7086681834। আৰু ইয়াৰ নেক্সট ভিডিঅ'ত বাকী এই অনুশীলনীৰ যিখিনি অংক ৰৈ গৈছে দুই তিনি আৰু চাৰি, তাৰ ভিডিঅ' মই তোমালোকৰ বাবে লৈ আহিম, আৰু লগতে 7.2 লৈ আহিম, আৰু তাৰ লিংক তোমালোকে এই ভিডিঅ'টোৰ ডিস্ক্ৰিপশ্যন বক্সত পাই যাবা। ভিডিঅ'টোৰ ওচৰলৈ ধন্যবাদ।